হেল্ল' বন্ধুসকল আজি আপোনালোকক অৰুণাচল প্ৰদেশৰ বহুত ধুনীয়া ধুনীয়া ঠাইত আহকচোন চাওঁ চৌব্বিছ চনৰ মাৰ্চ মাহত ছোৱালী জয়তীৰ সৈতে আমি দুজনে ফুৰিবলৈ গৈছিলোঁ চাওকচোন কি সুন্দৰ সুন্দৰ ঠাইবোৰ বৰফেই বৰফ আমি তিনিজন হয় বহুত ভাল লাগিল বৰ সুন্দৰ জেগা আপোনালোকেও পাৰিলে যাব চেষ্টা কৰিব এয়া প্ৰথম পথে আমি ভালুকপুঙৰ পাৰ হৈয়ে এয়া এখন অৰ্কিড চেঞ্চী হয় তাতে তেওঁলোকে ইয়াত কেকটাছ বৰ ধুনীয়াকৈ উঠাইছে বৰ ধুনীয়া ধুনীয়া কেকটাছ হয় দেখি বৰ ভাল লাগিল মই এই ভিডিঅ' এটা কৰি আনিলোঁ আৰু এইখন অৰ্কিড গাৰ্ডেনখন হয় তেওঁলোকে এইবোৰ অৰ্কিডবোৰ প্ৰিজাৰ্ভ কৰি আছে আমি যোৱা সময়ত নতুনকৈ এনে পুলিবোৰ উঠাইছে ইয়াত বহুত ধুনীয়া ধুনীয়া অৰ্কিড বহুত প্ৰজাতিৰ দেখিলোঁ এতিয়া আমি বোমডিলালৈ বুলি ৰাওনা হৈছোঁ দেখিছেনে কিমান ধুনীয়া দৃশ্য দেখিলেই মনটো ভাল লাগি যায় এতিয়া বোমডিলা পালোঁ বোমডিলাত আমি ইয়াৰ মনেস্ত্ৰী এটা চালোঁ বহুত সুন্দৰ জেগাত আছে মনেস্থ্ৰীটো বহুত সুন্দৰকৈও সাজিছে পৰিৱেশটো বহুত শান্ত বহুত ভাল লাগিল চাই পৰিৱেশটো বহুত শান্ত আৰু সুন্দৰ ভাল লাগিলগৈ চাৰিওফালে এবাৰ আপোনালোককো দেখাই দিছোঁ চাওকচোন পৰিৱেশটো সন্ধিয়া সময়তে হয় এয়া বহুত ধুনীয়া লাগিছে ডাৱৰ মাজতে এটুকুৰা ঘূৰণীয়া ঠাই আছে সম্ভৱ তেওঁলোকে কিবা পাতে তাত দেখিবলৈও সুন্দৰ হৈছে এডোখৰ দিয়াৰ বাবে আমি বমলিয়াত ৰাতি থাকিলোঁ পাছদিনাখন আমি এয়া টাউনলৈ বুলি ৰাওনা হৈছোঁ এয়া আমি চেলাপাছ পালোহি চেলাপাছটো সম্পূৰ্ণ বৰফে ঢাকি ৰাখিছে এই ষ্টেপবিলাক দেখিছে আমি এইবিলাক দিয়ে তলে নামি গৈছোঁ পূৰা বৰফ হৈ আছে সেয়া নামি আহি আছোঁ আমি কিমান বৰফ দেখিছেনে ষ্টেপবিটা মানুহ আহিবৰ কাৰণে অলপ চাফা কৰি থোৱা আছে বৰফবোৰ আঁতৰাই থৈ এইটো লেকটো দেখিছেনে বেৰা দি থৈছে সেইটো সম্পূৰ্ণ বৰফে ঢাক খাই আছে অলপ ধেমালি বহুত ঠাণ্ডা হাতত বৰফ ধৰিব ভুলতো নোৱাৰিছোঁ বৰফ ভাল পাওঁ কাৰণে এয়া বৰফতে অলপমান খোজকাঢ়িলোঁ এয়া লেকটো দেখিছেনে পূৰা বৰফে আৱৰি আছে পূৰা বৰফ দেখিছে গোটেইখন বৰফ বৰফে আৰু বৰ্ডাৰ এটা দিয়া আছে নহ'লে মানুহবিলাকতো গুচি যাব বৰফতে অলপ ধেমালি কৰিছে তাৰপৰা এতিয়া আমি যামগৈ ৰেইনব' ৱাটাৰফলছ বহুতকেইটা ষ্টেপ নামি আহিব লাগে বৰ কষ্ট পালোঁ অলপমান রব ওয়াটারফলস বহুত এইটো জাম ডিষ্ট্ৰিক্টত আছে কিরপাশে ওয়াটারফলস বহুত আহিছে বহুত ধুনীয়া তার পৰিৱেশটো বহুত ধুনীয়া শান্ত চাৰিওফালে পাহাৰ মাজতে এই ৱাটাৰফলছটো আছে নদী এখনো আছে এইফালে আকৌ শুকান পৰিৱেশটো নে সেইকাৰণে ৰেইনব' ৰেইনব' দেখিছেনে তলত চাওকচোন য'ত পানীখিনি পৰিছে সেইকাৰণে এইটো নাই ৰেইনব' ৱাটাৰফলছ আমি দেখাত কম দেখিলোঁ কেতিয়াবা বহুত ধুনীয়া দেখা যায় বহুত ভাল লাগিল আমি প্ৰায় এক ডেৰ ঘণ্টা ইয়াতে টাইমটো পাৰ কৰিলোঁ এসপ্তাহ তাৰপৰা আমি টাৱাং পালোগৈ টাৱাঙত এৰাতি থাকিলোঁ তাৰপৰা আমি এইটো চকজাম এখন ব্ৰীজ আছে সেই ব্ৰীজখনলৈ গ'লোঁ ইয়াতো বহুত ষ্টেপ নামিব লাগে এইটোৱে অলপ দিগদাৰ হয় সেইখন চকজাম ব্ৰীজখন বীজখন যিহেতু সম্পূৰ্ণ বাঁহেৰে বনাইছে তলত ৰ'দ দিয়া আছে ওপৰত বাঁহেৰে বৰ ধুনীয়াকৈ বনাইছে আমাক দেখামচোন মই চাব আপোনালোকে বহুত ধুনীয়া মানে বাঁহৰ এইখন দেখিছে বাঁহৰে সুন্দৰকৈ গাঁথনি মাৰিছে তলত ৰ'দ দি দিছে বাৰু আৰু বহুত চেফটিকৈ বনাইছে আপোনাক ভয় নালাগে কিন্তু মই পাৰ নহ'লো মই অলপ ভয় কৰোঁ এখন বেলেগ এখনো আছে ছাইডতে এইখন এখন এজোপা কিবা ফলৰ গছে নেকি আমি ধৰিব নোৱাৰিলোঁ তাত আমি ছেকেণ্ড দিনা এই ব্ৰীজখন চালোঁ থাৰ্ড দিনা আমি এয়া মাধুৰী লেকলৈ বুলি ৰাওনা হৈছোঁ মাধুৰী লেক আৰু লগতে বুমলা পাছো আছে একেটা ৰাস্তাতে এয়া আমি গৈ আছোঁ অলপ দূৰ যোৱাৰ পাছতেই পূৰা স্ন' স্ন' স্ন'য়ে আৰু ভাল লাগিল স্ন'ৰ মাজে মাজে গৈ ৰাস্তাটো বৰ ধুনীয়া দেখিছেনে কিমান একদম কাৰ্পেট এখন পাৰি থোৱাৰ নিচিনা লাগিছে তেওঁলোকে ৰাস্তাটো এইদৰে কাটি উলিয়াই থৈছে নহ'লে গাড়ী যাব দিগদাৰ হ'ব যে তাৰপৰা সেয়া আমি মাধুৰীলেকটো পাইছোঁ আৰু সেয়া দূৰে পৰা অলপ অলপ দেখাইছে তাৰ আধা বগাখিনি বৰফ হয় আধা পানী ওলাই আছে লেকটোৰ ওপৰত বহুত ধুনীয়া লাগিছে লেকটোৱে ছাইডৰ পৰিৱেশটো দেখিছেনে কিমান সুন্দৰ এই লেকটো আধা বৰফ আধা মাটি মানে আধা পানী এইফালে শুকান পাহাৰ এইফালে গছৰ পাহাৰ পৰিৱেশটো মানে এটা বেলেগ এটা ধৰণৰ দেখিছেনে এইফালে শুকান পাহাৰ অলপ শ্লোকে নিছোঁ চাওকচোন আপোনালৈ কিমান সুন্দৰ এয়া দেখিছে লেকটো বগাখিনি বৰফ হয় তাৰপৰা পানী এইখিনি এইফালে আকৌ বৰফ গছ ভাল লাগিছে পৰিৱেশটো মানুহ যথেষ্ট গৈছিল আমি লগ যথেষ্ট মানুহ লগ পালোঁ আমি দুজনে তাৰপৰা আমি এতিয়া ওলাই আহিলোঁ ওলাই আহি এতিয়া আমি বোলো বুমলা পাছলৈ আমাক নিব এতিয়া আমি গৈ আছো বুমলা পাছলৈ আমাৰ চাইনা ভাৰতৰ বৰ্ডাৰ হয় যিটো তালৈ আমি গৈ আছোঁ এতিয়া ইয়াৰ গোটেই বৰফেই গোটেই ৰাস্তাটোত বৰফেই পালোঁ মাজে মাজে এবাৰ মেলেটেৰী ঘৰবিলাক আছে আমি কাৰ্পেটত গৈ থকা যেনে লাগিছে বৰফৰ কাৰ্পেট তাৰ ওপৰত যেন আমি গৈ আছোঁ দুইফালে কাৰ্পেট বৰফ আমি তাতে গৈ আছোঁ এই ঘৰটো চাওকচোন বৰফে হেঁচি ধৰিলে আহিব দেখিছেনে মেলেটেৰীবিলাকৰ থকাৰ ঘৰ এইটো কিমান কষ্টত থাকে তেওঁলোকে কিমান ঠাণ্ডাত থাকে তেওঁলোকলৈ চালাম এটা জনাইছোঁ ইয়াৰ দ্বাৰাই এয়া আমি পাই গ'লোঁ বুমলা পাছ এখন ফ্লেগ লগাই থৈছে আমাৰ ভাৰতীয় ফ্লেগখন ভাৰতীয় জাতি পতাকা তাত লগাই থৈছে তাতে এখন ফটো তুলিলোঁ তাৰপৰা ইয়াতো পূৰা একদম শুভ্ৰ বগা কাৰ্পেট এখন আৰু তাতো এয়া তোলাক ফটো এখন বহুত ভাল লাগিছিল পৰিৱেশটো সোনকালে আহিবলৈ মন নগৈছিল কিন্তু বহুত বেছি টাইম থাকিব নিদিয়ে কেনেকুৱা আহিবলৈ ঘূৰি আহিবলৈ থাকে বহুত দূৰ পৰা এয়া বাপেকজীয়েকে বৰফত কিবাকিবি খেলিছে বনাইছে ঠাণ্ডা কিন্তু যথেষ্ট ঠাণ্ডা হাত মোজা আপোনালোকক লাগিবই হাত মোজা নহ'লে নহ'ব পুৰা টোপি জোতা মোজা ভালদৰে পিন্ধাব লাগিব তাৰপৰা আমি এতিয়া ঘূৰি আহিলোঁ ঘূৰি আহি আমি এইটো পি টি এছ অ' লেক বুলি এটা লেক আছে সেইটো পালোঁ এইডোখৰ অলপ ডাউন তাতে সেই ডাউনডোখৰতে মানে লেকটো আছে লেকটো বহুত ধুনীয়া কিন্তু এখন দলঙো আছে বৰফে ঢাকি ৰখাৰ কাৰণে আমি নামি যাবলৈ দিগদাৰ হ'ল অলপ ইয়াৰ দিছা বহুত দীঘলীয়া হয় লেকটো তাৰপৰা আমি উভতিয়া টাঙৰ এটা মনেস্তি পালোহি ঘূৰি আহি মনেস্ত্ৰীটো চাবলৈ সোমালোঁ মনেস্ত্ৰীটো বৰ ধুনীয়া জেগাত আছে বহুত ধুনীয়াকৈ সজাই থৈছে তেওঁলোকে মনেস্থিটো চাওকচোন পৰিৱেশটো তাৰপৰা গোটেই টাউন চহৰখন দেখা গৈছে এটা ছাইড সম্পূৰ্ণ দেখা যায় আৰু দুটিখন সেউজীয়া তাৰ মাজে মাজে ঘৰবোৰ চাওকচোন কিমান শান্ত পৰিৱেশ মনেষ্টিবোৰ বহুত ভাল লাগে বৰ শান্ত পৰিৱেশত থাকে আমি থকা হোমষ্টেটোৰ মালিকনী আমাক গামোচা এখনে বিদায় দিছে এয়া তেওঁৰ লগত এখন ফটো উঠিলোঁ তাৰপৰা আমি ঘূৰিলোঁ ঘূৰি আহোঁতে এয়া চেলা পাছত কিমান বৰফ দেখিছেনে যাওঁতে আমি ইমান নাছিল ৰাস্তাটোত আহোঁতে বহুত বৰফ পালোঁ আৰু পানীখিনি দেখিছেনে কিমান চাফাকৈ ওলাইছে ভাল লাগিল পানীখিনি দেখি বহুত পৰিষ্কাৰ গোটেই গছৰ মাজে মাজে বৰফ বহুত বৰফ পৰিল আমি ঘূৰি অহাৰ আগদিনাখন বহুত পৰিছিল বৰফ তাৰপৰা আমাৰ এতিয়া ঘূৰিলোঁ সেইটো শান্তি ভেলী হয় বহুত সুন্দৰ শান্তি জেগা পাছৰ দিনাখন আমি চেয়াৰগাঁৱত ৰাতি থাকিলোঁ চেৰগাঁৱতে এটা মাছৰ ফিছাৰী আছে মাছটোৰ নামটো মই পাহৰি গ'লো তেওঁলোকে এইটো সংৰক্ষণ কৰিছে মাছটো এইবোৰ পোৱালি জগাইছে তাতে নিজে নিজে তেওঁলোকে কুঁৱা বনাই কুঁৱাৰ টাইপত পুখুৰী বনাই লৈছে আৰু তাতে তেওঁলোকে মাছবিলাকক পুহিছে ভাল লাগিল দেখি তেওঁলোকে বিক্ৰীও কৰে কিন্তু আমি বেয়া হৈ যাওঁ বুলি নানিলোঁ তাৰপৰা এতিয়া আমাৰ এয়া উভদনি যাত্ৰা আৰু ঘৰলৈ বুলি ইমান ধুনীয়া ৰাস্তা আহিয়ে ভাল লাগিছে শান্ত সিষ্ট মানে পৰিৱেশটো বহুত গাড়ীৰ জাম নাই ভাল লাগিল ঘূৰি আহোঁতে ৰাস্তাটো বহুত শান্ত টাউনখনত অলপ জাম বাকীখিনি ঠিকেই লাগিল বাৰু আহি গান শুনি শুনি আহি থাকিলে এটা সুন্দৰ পৰিৱেশ হয় মই অলপ দীঘলীয়াকেই দেখালোঁ ৰাস্তাটো ভাল লাগিল তাৰপৰা ঘূৰি আহোঁতে এটা আমি সুৰংগ পালোঁ মই যাওঁতে তুলিব নহ'লে ঘূৰি আহোঁতে তুলিছোঁ সুৰংগটো চাওকচোন পুৰণাটো হয় নতুনটো চেলা পাছত বনাইছে সেইটো আমি নেপালোঁ আমি যোৱাৰ দুই তিনিদিনমানৰ পাছত অ'পেনিং কৰিছে আমাৰে কপাল বেয়া দুদিন আগত যোৱাহেঁতেন পাছত যোৱাহঁত নিশ্চয় পালোঁহেঁতেন সেইটো যথেষ্ট দীঘল সুৰংগ হয় দিছে নে কিমান শেষেই হোৱা নাই বৰ সুবিধাকৈ বনাইছে ছাইডত ফুট ফাটো দিয়া আছে সুৰংগটোৰ ভিতৰত পোহৰৰ ব্যৱস্থাও বহুত ধুনীয়া কৰিছে তেওঁলোকে এইদৰে সুৰংগটো